নমস্কাৰ, আজিৰ এই ভিডিঅ'টোৰ যোগেদি শিক্ষা বিভাগৰ এটা অত্যন্ত গুৰুত্বপূৰ্ণ আৰু ভাল খবৰ আপোনালোকৰ মাজত শ্বেয়াৰ কৰিবলৈ লৈছোঁ। সন্মানীয় শিক্ষামন্ত্ৰী ৰণোজ পেগু ডাঙৰীয়াই তেখেতে সামাজিক মাধ্যমত এটা গুৰুত্বপূৰ্ণ খবৰ তথা ঘোষণা তেখেতে দিছে, আপোনালোকে স্ক্ৰীণত নিশ্চয় দেখিছে। শ্বেয়াৰ এ জইণ্ট মিটিং অব দি স্কুল এডুকেশ্যন ডিপাৰ্টমেণ্ট এণ্ড আছাম ষ্টেট স্কুল এডুকেশ্যন বোৰ্ড এণ্ড ৰিভিউড দি প্ৰচেছ অফ টেট কাম ৰিক্ৰুইটমেণ্ট টেষ্ট ফৰ গ্ৰেজুৱেট টিচাৰ এণ্ড পোষ্ট গ্ৰেজুৱেট টিচাৰ্ছ। অৰ্থাৎ টেট কাম ৰিক্ৰুইটমেণ্টৰ কাৰণে গ্ৰেজুৱেট টিচাৰ আৰু পোষ্ট গ্ৰেজুৱেট টিচাৰৰ যি এডভাৰ্টাইজমেণ্ট প্ৰকাশ পাইছিলে আৰু টেট কাম ৰিক্ৰুইটমেণ্ট অনুষ্ঠিত কৰাৰ সম্পৰ্কত এখন ৰিভিউ মিটিং অনুষ্ঠিত হৈছিল। অনলাইন ৰিচিপ অফ দি এপ্লিকেশ্যন উইল বি বিগিন অন 21st October ফৰ 9717 পোষ্ট, আৰু তাৰ অনলাইন আবেদন আৰম্ভ হ'ব 21 অক্টোবৰৰ পৰা 9717 পদৰ কাৰণে, গ্ৰেজুৱেট টিচাৰৰ 8330 আৰু পোষ্ট গ্ৰেজুৱেটৰ 1487 থ্ৰু মাধ্যমিক .assam.gov.in অফিচিয়েল ৱেবছাইটৰ যোগেদি। এন এডেণ্ডাম টু দি অৰিজিনেল এডভাৰ্টাইজমেণ্ট হেজ বিন ইছুড, আৰু এটা এডেণ্ডাম, যিহেতু আপোনালোকে জানে যিহেতু গণিতৰ বা মেথছৰ যি বিষয় শিক্ষকৰ কথাটো আছিলে, সেইকাৰণে এখন এডেণ্ডাম প্ৰকাশ পাব আৰু হয়তো কিছু কথা এডেণ্ডাম প্ৰকাশ পাব। আৰু বহু অপেক্ষাৰ মূৰত এই ভাল খবৰটো আহিল। বহুতেই সুধি আছিলে টেট কাম ৰিক্ৰুইটমেণ্টৰ কেতিয়াকৈ অনলাইন আবেদন হ'ব। অৱশেষত সন্মানীয় শিক্ষামন্ত্ৰী মহোদয়ে ভাল খবৰটো দিলে, 21 অক্টোবৰ তাৰিখৰ পৰা 9717 পদৰ কাৰণে হাইস্কুল আৰু হায়াৰ ছেকেণ্ডেৰী যি টেট কাম ৰিক্ৰুইটমেণ্ট হ'ব, সেই 9717 পদৰ কাৰণে অনলাইন এপ্লিকেশ্যন আৰম্ভ হ'ব। আৰু অফিচিয়েল ৱেবছাইটটো হৈছে মাধ্যমিক .assam.gov.in। গতিকে আপোনালোকে অফিচিয়েল ৱেবছাইট চাই থাকিব আৰু এই সম্পৰ্কত শেহতীয়া আপডেট আৰু পোৱাৰ লগে লগে জনাবলৈ চেষ্টা কৰিম। ধন্যবাদ।